नमस्कार आपुनि चाय आछे लाइव आवर मय जयंत माधव गोस्वामी प्रथमे जनाइछो एटा ब्रेकिंग न्यूज शिवसागरर बेदबारी बोकाबिलत नाहर फुटुकीर आतंक बोकाबिलत नाहर फुटुकीर आक्रमणत आहत हैछे एजन आहत लोकजन 50 बछरिया जयंत सेटिया खरी काटिबले जाउते नाहर फुटुकी आक्रमण करे आहत जयंत सेटियाक भर्ती करा हैछे शिवसागर असामरिक चिकित्सालयत दिसांग नदीर पारत संघटित हय एई आक्रमणर घटना नईर पारत नाहर फुटुकीर मुक्त विचरणक लै सम्प्रति आतंकित हय परि অঞ্চলবাসী নাহৰ ফুটুকীৰ আক্ৰমণৰ ঘটনা শিৱসাগৰৰ বেদবাৰীৰ বোকাবিলত সংঘটিত হৈছে নাহৰ ফুটুকীৰ আক্ৰমণ বোকাবিলত নাহৰ ফুটুকীৰ আক্ৰমণত আহত হয় জয়ন্ত চেতিয়া নামৰ এগৰাকী লোক খৰি কাটিবলৈ গৈছিল দিশাং নদীৰ পাৰত খৰি কাটিবলৈ যোৱাৰ সময়তে হঠাৎ নাহৰ ফুটুকী আক্ৰমণ কৰে জয়ন্ত চেতিয়া নামৰ লোকজনক শিৱসাগৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আৰু নাহৰ ফুটুকীৰ এই আক্ৰমণৰ খবৰ বিয়পি পৰাৰ লগে লগে সমগ্ৰ অঞ্চলটোতে এক আতংকময় পৰিস্থিতিয়ে বিৰাজ কৰিছে আমি আগবঢ়াম শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ প্ৰতিবেদন শিৱসাগৰ জিলাৰ বেদবাৰী বোকাবিলত বিগত কিছুদিনৰ পৰা নাহৰ ফুটুকীয়ে সন্ত্ৰাস সৃষ্টি কৰি আহিছে বহু পৰিয়ালৰ ছাগলী গৰু আদি ভক্ষণ কৰি এক প্ৰকাৰৰ ত্ৰাস সৃষ্টি কৰি আহিছে নাহৰ ফুটুকীয়ে কিন্তু এইবাৰ নাহৰ ফুটুকীয়ে আক্ৰমণৰ লক্ষ্য কৰি ল'লে মানুহৰ ওপৰত এগৰাকী ব্যক্তি বাঘৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে আৰু তেওঁৰ নাম হৈছে জয়ন্ত চেতিয়া বৰ্তমান শিৱসাগৰ অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে জয়ন্ত চেতিয়া তেওঁ নদীৰ কাষলৈ যাওঁতেই বাঘৰ আক্ৰমণৰ সন্মুখীন হয় আৰু এক আচলতে এক হিহনকাৰী ঘটনা সংঘটিত হয় বেদবাৰীৰ বোকাবিলত নাহৰ ফুটুকীৰ আক্ৰমণৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰে এইগৰাকী জয়ন্ত চেতিয়া তেওঁ বৰ্তমান চিকিৎসাধীন হৈ আছে চিকিৎসকে জনোৱা অনুসৰি তেওঁ বৰ্তমান বিপদমুক্ত হ'লেও তেওঁ আচলতে কেনেধৰণৰ এই ঘটনা সংঘটিত হ'বলৈ পালে সেই বিষয়ে আমি জানিব বিচাৰিম পোনপ্ৰথমে জানিব বিচাৰিছোঁ আপোনাৰ স্বাস্থ্য বৰ্তমান কেনে স্বাস্থ্য বৰ্তমান ঘাটখন অবি হৈ আছে হয় আপুনি আচলতে কি কৰিবলৈ ক'ত গৈছিলে কিয় কেনেধৰণে আক্ৰমণ হ'ল সেইটো অকণমান বৰ্ণনা কৰিব মই গৈছিলোঁ হাবি ডাঙৰ হাবি নহয় এই খৰি বিচাৰি গৈছিলোঁ খৰি বিচাৰি যাওঁতে আপোনাৰ ঘৰৰ পৰা কিমান দূৰ মোৰ বেছি নহয় এই প্ৰায় 350-400 মিটাৰমান আঁতৰত আৰু তাৰপিছতে মানে মই খৰি কাটোতে জঁপিয়াই থৈছিলোঁ সেই বাঘটোৱে তাৰপিছতে মই জুপিয়াই ধৰিলত মানে আচৰিলে তাৰপিছতে মই সন্মুখৰ ফালৰ পৰা আগফালৰ পৰা তাৰপিছতে মই মোৰ দাখন আছিলে দাখনে মই মানে এনেকৈ মানে জোৰচে মাৰি দিলোঁ তেতিয়া সি মানে জঁপিয়াই মানে গুচি গ'লোঁ তাৰপৰা মই লাহেকৈ আপোনাক ক'ত কি ধৰণে আক্ৰমণ কৰিছিলে মানে আচৰিলে আচৰিলে ক'ত ক'ত দুখ পাইছে বাওঁ ভৰিটো অকণমান বেছি দুখ পাইছোঁ আৰু সোঁ ভৰি কলাফুৰত আৰু মানে পিঠিটো অলপমান দাগ বহি আছে কিবা আছে নখ ক্ৰমেই সুচল হৈছে লামডিং বদৰপুৰ পাহাৰ লাইন 15 দিনৰ অন্তত জাতিংগা লামপুৰ ৰেলপথেৰে পণ্যবাহী ৰেলগাড়ীৰ চলাচল আৰম্ভ হৈছে 15 দিনৰ পূৰ্বে ধাৰাসাৰ বৰষুণৰ বাবে অহা পানী ঢলে বিধ্বস্ত কৰিছিল লামডিং বদৰপুৰ পাহাৰীয়া ৰেলপথৰ জাতিংগা লামপুৰ আৰু নিউ হাৰাংগাজাও ষ্টেচনৰ মাজৰ এচোৱা পথ প্ৰায় 100 মিটাৰ বিধ্বস্ত হৈ পৰা ৰেলপথ চোৱা তাৰ পিছৰে পৰা মেৰামতি চলি আহিছিল আৰু শনিবাৰে ৰেলপথ চোৱাৰে একাধিক পণ্যবাহী ৰেলৰ উপৰিও পেট্ৰল ডিজেল ভৰ্তি ৰেল আগৰতলালৈ ৰাওনা হয় একেদৰে দিনৰ পোহৰত 10 কিলোমিটাৰ গতিবেগত দূৰণিবটীয়া যাত্ৰীবাহী ৰেলৰো চলাচল আৰম্ভ হৈছে আনহাতে গুৱাহাটী শিলচৰ পেছেঞ্জাৰ ৰেল গুৱাহাটী বদৰপুৰ টুৰিষ্ট এক্সপ্ৰেছ আৰু গুৱাহাটী দুৰ্লভচৰা লোকেল ৰেলকেইখন বন্ধ থকাত পাহাৰ বৰাকৰ উপৰিও চুবুৰীয়া ত্ৰিপুৰা মিজোৰাম আৰু মণিপুৰৰ লোকে যাতায়াতৰ ক্ষেত্ৰত পাই অহা সমস্যাৰ এতিয়াও অন্ত পৰা নাই ত্ৰিপুৰাৰ বাবে এক বৃহৎ সকাহ বিগত কেইটা দিনত পেট্ৰল ডিজেলৰ তীব্ৰ সংকটে বিপৰ্যস্ত কৰি তুলিছিল জনজীৱন তেল ডিপোসমূহত হাহাকাৰ কৰিবলগীয়া হৈছিল ঘণ্টাৰ পিছত ঘণ্টা অপেক্ষা কৰিবলগীয়া হৈছিল গ্ৰাহকসকলে তাৰ মাজতে চৰকাৰে কিছু নিৰ্দেশনা দিছিল দুচকীয়া বাহনত 200 টকাৰ তেল আৰু 4চকীয়া বাহনত 500 টকাৰ তেল ভৰাবলৈ বা তেল ল'ব পাৰিব বুলি এটা নিৰ্দেশনা দিছিল মুঠৰ ওপৰত তীব্ৰ ইন্ধনৰ সংকটে দেখা দিছিল ত্ৰিপুৰাত আৰু সেই সমস্যাৰ পৰা এতিয়া যেন সকাহ পাব ত্ৰিপুৰাবাসীয়ে পণ্য সামগ্ৰী কঢ়িওৱা ৰেলৰ যাতায়াত আৰম্ভ হৈছে পেট্ৰল ডিজেল পৰিবাহী ৰেলৰ যাতায়াত আৰম্ভ
আরম্ভ হয়েছে আর দু এখন যাত্রীবাহী রেলরও যাতায়াত ইতিমধ্যেই আরম্ভ হয়েছে। আমি দুগৰাকীক সাংবাদিকৰ সৈতে এই মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছো। হাফলঙৰ পৰা পংকজ দেৱ আমাৰ সৈতে আছে, লগতে আগৰতলাৰ পৰা কাজল কৈৰীৰ সৈতে আমি যোগাযোগ স্থাপন কৰিছো। প্ৰথমে পংকজ, আপোনাৰ কাষলৈ আহিছো। অৱশেষত দীৰ্ঘদিনীয়া প্ৰতীক্ষাৰ অন্ত পৰিল, ৰেলপথ মেৰামতি হোৱাত আৰম্ভ হৈছে লাহে লাহে মালবাহী ৰেলৰ চলাচল, সবিশেষ আপোনাৰ পৰা জানিব বিচাৰি। হয় জয়ন্ত, আচলতে যোৱা 25 এপ্ৰিল তাৰিখে বৰষুণৰ কাৰণে ধাৰাসাৰ যিটো বৰষুণ হৈছিল, এই বৰষুণৰ কাৰণে ৰেল চলাচল বন্ধ হৈছিল। কিন্তু আমি দেখা পাইছিলো যে 25 তাৰিখ যদিও এটা ডিৰেইলমেণ্টৰ পাছত ট্ৰেইনটো বন্ধ হৈ গৈছিল, কিন্তু ইয়াৰ পাছত আকৌ চলাচল হৈছিল। কিন্তু 26 তাৰিখ আকৌ দ্বিতীয়বাৰৰ কাৰণে ডিৰেইলমেণ্ট হোৱাৰ কাৰণে বন্ধ হৈ পৰিছিল পাহাৰৰ ৰেল চলাচল। অৱশ্যে ৰেল কৰ্তৃপক্ষই, NFA ৰেল কৰ্তৃপক্ষই দূৰণিপটীয়া যিটো যাত্ৰীবাহী ৰেল আছে, যাত্ৰীবাহী ৰেল তেওঁলোকে চিডুল পৰিৱৰ্তন কৰি চলাচল কৰাৰ সক্ষম হৈছিল যদিও, কিন্তু পণ্যবাহী ৰেল 25 এপ্ৰিলৰ পৰা বন্ধ থকাৰ কাৰণে বৰাকৰ লগতে আমাৰ যি চুবুৰীয়া যি ৰাজ্য আছে, ত্ৰিপুৰা, মিজোৰাম, মণিপুৰ, এইবোৰ ঠাইত তীব্ৰ খাদ্য সংকটৰ আশংকা হৈছিল। আনহাতে ইন্ধনৰ সমস্যা হৈছিল। অলপ আগতে আপুনি উল্লেখ কৰিছিল যে ত্ৰিপুৰাত চৰকাৰে এটা নিয়ম বান্ধি দিছিল, কিন্তু সেই ক্ষেত্ৰত দেখা গলে যে যোৱাকালিৰ পৰা অৰ্থাৎ শনিবাৰৰ পৰা পণ্যবাহী ট্ৰেইনৰ লগতে ইন্ধনৰ গাড়ীয়ে চলাচল আৰম্ভ হৈছে। আৰু ইতিমধ্যে আমি যিটো খবৰ পাইছো, এতিয়ালৈকে পণ্যবাহী ট্ৰেইন চলাচল কৰি আছে। আৰু অলপ আগতে গুৱাহাটীৰ পৰা, মালিগাঁৱৰ পৰা বিশেষ ৰেলযোগে নিউ হাফলঙত আহি উপস্থিত হৈছে NFA-ৰ মহাপ্ৰবন্ধক, কনষ্ট্ৰাকশ্যন ডিপাৰ্টমেণ্টৰ মহাপ্ৰবন্ধক তেওঁ উপস্থিত হৈছে। ইতিমধ্যে তেওঁ জাতিংগা লামপুৰৰ কাৰণে ৰাওনা হৈছে। কিন্তু জয়ন্ত, আমি এটা কথা উল্লেখ কৰিব পাৰোঁ যে ৰেল কৰ্তৃপক্ষই আচলতে এইবোৰ ঠাই যি আছে, এইবোৰ ঠাই তেওঁলোকৰ হাতত আগতীয়াকৈ তথ্য আছিল যে এই ঠাইবোৰত সমস্যা হ'ব পাৰে, কিন্তু তেওঁলোকে আগতীয়াকৈ ব্যৱস্থা নোলোৱাৰ কাৰণে এনে পৰিস্থিতি সৃষ্টি হৈছে বুলি জয়ন্ত ইতিমধ্যে অভিযোগ উত্থাপিত হৈছে। আৰু ডিমা হাছাও বা বৰাক উপত্যকা ৰাইজৰ যিটো দাবী, ৰেল কৰ্তৃপক্ষই যদিও দৈনিকপটীয়া ট্ৰেইন চলাচল অব্যাহত ৰাখিছে, কিন্তু তেওঁলোকে গুৱাহাটী শিলচৰ, গুৱাহাটী বদৰপুৰ যি টুৰিষ্ট এক্সপ্ৰেছ আছে, আৰু গুৱাহাটী দুৰ্লভচৰা যি ট্ৰেইনটো আছে, তিনিটা লোকেল ট্ৰেইন, এই লোকেল ট্ৰেইনটো কিয় তেওঁলোকে বন্ধ কৰি ৰাখিছে এতিয়ালৈকে ৰাইজে গম পোৱা নাই। আৰু এই ট্ৰেইন বন্ধ কৰি ৰখাৰ কাৰণে পাহাৰৰ লগতে বৰাক, ত্ৰিপুৰা প্ৰতিটো ঠাইত কিন্তু ৰাইজ সমস্যাৰ সন্মুখীন হৈছে। কিয়নো বৰ্তমানে যদিও পাহাৰ লাইনত ট্ৰেইন চলাচল স্বাভাৱিক হৈছে, যাত্ৰীবাহী ট্ৰেইন চলাচল কৰি আছে, কিন্তু স্থানীয় ৰাইজ কিন্তু উপকৃত হোৱা নাই। কিয়নো স্থানীয় ৰাইজে কিন্তু ট্ৰেইনত উঠিব জাগা পোৱা নাই আৰু ট্ৰেইনৰ টাইম টেবুলবোৰ ঠিক নাই। জয়ন্ত, হয় পংকজ, আপুনি সংযুক্ত হৈ থাকক। ইতিমধ্যে আমি জনাইছো আগৰতলাৰ পৰা আমাৰ সাংবাদিক কাজল কৈৰীও আমাৰ সৈতে সংযুক্ত হৈ আছে। কাজল, যো প্ৰব্লেম চল ৰহা থা 10-12 দিন, পিছলে 10-12 দিন বহুত ক্ৰাইচিছ হো ৰহা থা পেট্ৰল ডিজেল কা, অৰ বহুত হি বড়া ৰিলিফ মিলেগা অভি ত্ৰিপুৰা কা জনতা কো। जयंत जी देखिए, जब खबर मिला है कि धर्मनगर डिपो में तेल का वागन आ गया है, उसके बाद से त्रिपुरा में मानिए कि एक खुशी का माहौल आ गया है, क्योंकि इतना परेशानी, अगरतला शहर में बाइक और स्कूटी चलना बंद हो गया था, जैसे मतलब एक टाइप का कर्फ्यू होता है या स्ट्राइक होता है, इस टाइप का मतलब खाली हो गया था। आप समझ सकते हैं 10-12 दिन तेल नहीं है एक स्टेट में क्या हाल हो सकता है। इसके साथ साथ आपका खाना का चीज का भी दाम, जैसे आलू हो गया, प्याज हो गया, जो बेसिक चीज होता है आदमी का, वो चीज का भी दाम बढ़ रहा था, एक आतंक का माहौल था। जो भी हो, जो हुआ है बहुत अच्छा हुआ है। और अभी फिलहाल कल खबर मिला है कि तेल आया है, लेकिन अगरतला अभी भी तेल अवेलेबल नहीं हुआ है, क्योंकि धर्मनगर से अगरतला 100 किलोमीटर से ज्यादा है और पहाड़ी लाइन ये भी है, लेकिन यहाँ का रास्ता अच्छा है, कोई बात नहीं, आज नॉर्मल होने का चांसेस है। लेकिन अभी तक पेट्रोल पंप में टैंकर नहीं घुसा है, डिपो में वागन घुसा है। आज দুপৰ কে বাদ ইয়া নিশ্চয় কাজল, আপুনি জনাইছে যে এটা আতংকময় পৰিস্থিতিয়ে বিৰাজ কৰিছিল আৰু সেই আতংক এতিয়া লাহে লাহে দূৰ হ'ব, সকলোৰে মুখত হাঁহি বিৰিঙি উঠিছে। এতিয়া আপোনাৰ পৰা জানিব বিচাৰিম, পেট্ৰল ডিপোসমূহত, তেল ডিপোসমূহত কেতিয়ালৈ ভালদৰে সুলভ হ'ব পেট্ৰল ডিজেল? ইতিমধ্যে যিহেতু যাত্ৰা কৰিছে ত্ৰিপুৰা অভিমুখে পেট্ৰল পৰিবাহী, ডিজেল পৰিবাহী ৰেল, আজ ইভিনিং মতলব আজ শাম তক পুৰাই নৰ্মেল হৈ যায়গা। আগৰ ধৰ্মনগৰ সে অলৰেডি টেংকাৰ চল চুকা হে আগৰতলা কে লিয়ে, तो वो आज धीरे धीरे घुस रहा है, लेकिन वो जो लाइन और हाहाकार जो था अगरतला में, जो एक अब पेट्रोल है, आदमी का भीतर एक तसल्ली आया है कि पेट्रोल है, मौजूद है, आ चुका है, वो जो हाहाकार जो चीज होता है, जो मतलब लाइन खड़े होकर लेके जाएंगे, ये थोड़ा कमा है, अभी नॉर्मल हो गया है सिचुएशन, आज शाम तक पूरा नॉर्मल हो जाएगा।
আৰু যিসকল ৰেল যাত্ৰী আছে সেই ৰেল যাত্ৰা যেতিয়া এতিয়াও সুচল হোৱা নাই ৰেল যাত্ৰীসকলৰ মাজত কেনেকুৱা ধৰণৰ অৱস্থা এতিয়া অব্যাহত আছে रेल का जो है वो तो टाइम टेबल आज से नहीं, आज 15 दिन से वो कोई भी ट्रेन अपने टाइम से नहीं चल रहा है, वो कम से कम 8 घंटा 10 घंटा 12 घंटा लेट हो रहा है। तो आजकल ट्रेन जो बाहर का यात्री है, जो आउटसाइडर है, ये लोग तो ट्रेन रेलवे स्टेशन पे वेट कर रहा है कब ट्रेन खुलेगा, और जो लोकल है जाने वाला है, आजकल रेलवे डिपार्टमेंट के तरफ से वो सिस्टम आ गया है कितना बजे छोड़ेगा, तो इतना ये नहीं है। फिर भी बाहर जो आउटसाइडर जो यात्री है उन लोगों के लिए दिक्कत है, क्योंकि रेल लेट होने के बाद वो आदमी का रहना खाना पीना सब कुछ स्टेशन में ही करना पड़ता है, वो थोड़ा दिक्कत हो रहा है। अच्छा, धन्यवाद काजल, धन्यवाद ज्ञापन करिसो आपनाक, लगते पंकज आपनाको धन्यवाद ज्ञापन करिसो। दुयोगराकी हतीठ सांबादिके आमाक जनाइसे एखिनि मुहूर्तत जे মালবাহী ৰেলৰ চলাচল হৈছে যদিও যাত্ৰীবাহী ৰেলৰ চলাচল এতিয়া সুচল হোৱা নাই, কিন্তু কি কাৰণত লোকেল ট্ৰেইনসমূহৰ চলাচল হোৱা নাই ৰেল কৰ্তৃপক্ষই এতিয়া সদৰি কৰা নাই, আৰু যাৰ বাবে ৰেল ষ্টেচনসমূহত কিন্তু এতিয়াও একাংশ যাত্ৰীৰ মাজত যথেষ্ট হাৰাশাস্তি ভোগ কৰি থকাৰ কথা আমাৰ সাংবাদিক আগৰতলাৰ সাংবাদিক কাজল কৈৰে জানিবলৈ দিলে। কিন্তু এটা বৃহৎ সকাহ পেট্রোল ডিজেলের সংকটত ভুগি থকা লোকসকললৈ এটা বৃহৎ সকাহ আজি সন্ধিয়াৰ ভাগত সুচল হৈ পৰিব, পেট্রোল ডিপো তেল ডিপোসমূহত ইন্ধন লাভ কৰিব গ্ৰাহকসকলে। কাইলৈ দেশত চতুর্থ পৰ্যায়ৰ নিৰ্বাচন, দেশৰ 10খন ৰাজ্যৰ 96টা সমষ্টিত কাইলৈ পুৱাৰে পৰা হ'ব ভোট গ্ৰহণ। অন্ধ্ৰপ্ৰদেশৰ আটাইকেইটা সমষ্টি তথা 25খন আসনৰ বাবে নিৰ্বাচন হোৱাৰ লগতে তেলেংগানাৰ 17টা সমষ্টি, উত্তৰ প্ৰদেশৰ 13টা সমষ্টি, মহাৰাষ্ট্ৰৰ 11টা সমষ্টি, পশ্চিমবংগৰ 8টা, মধ্যপ্ৰদেশত 8টা, বিহাৰত 5টা, ঝাৰখণ্ডত আৰু উৰিষ্যাত 4টাকৈ সমষ্টি আৰু জম্মু কাশ্মীৰৰ 1টা সমষ্টিত অনুষ্ঠিত হ'ব তৃতীয় পৰ্যায়ৰ ভোট গ্ৰহণ। নিৰ্বাচন আয়োগে প্ৰকাশ কৰা তথ্য অনুসৰি চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনত 96টা সমষ্টিত মুঠ 1,717গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হৈছে। আৰু চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনত ভাগ্য নিৰ্ণয় হ'ব বহুকেইগৰাকী হেভি ৱেইট প্ৰাৰ্থীৰ। হেভি ৱেইট প্ৰাৰ্থীসকলৰ ভিতৰত আছে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলেশ যাদৱ, সমাজবাদী পাৰ্টীৰ মুৰব্বী অখিলেশ যাদৱে কনৌজ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে। অখিলেশ যাদৱৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপিৰ বৰ্তমানৰ সাংসদ সুব্ৰত পাঠকে। ইফালে সমাজবাদী পাৰ্টীৰ দুৰ্গস্বৰূপ উত্তৰ প্ৰদেশৰ কনৌজ সমষ্টিত 2019 চনৰ নিৰ্বাচনত সুব্ৰত পাঠকে পৰাস্ত কৰিছিল অখিলেশৰ পত্নী ডিম্পল যাদৱক। আনহাতে 2014 চনত সমষ্টিটোত ডিম্পল যাদৱৰ বিৰুদ্ধে সুব্ৰত পাঠক পৰাস্ত হৈছিল। এইবাৰ পত্নী ডিম্পল যাদৱক ময়নপুৰ সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব দি অখিলেশ যাদৱে নিজেই কনৌজৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে। একেদৰে সোমবাৰে ভাগ্য নিৰ্ণয় হ'ব তৃণমূল নেত্ৰী মহুৱা মৈত্ৰৰ। মহুৱা মৈত্ৰে পশ্চিমবংগৰ কৃষ্ণনগৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে। মহুৱা মৈত্ৰৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছে বিজেপিৰ প্ৰাৰ্থী ৰাজমাতা অমৃতা ৰয়ে। পশ্চিমবংগৰ বেৰহামপুৰ সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী অধীৰ ৰঞ্জন চৌধুৰীৰ বিৰুদ্ধে অৱতীৰ্ণ হৈছে প্ৰাক্তন ক্ৰিকেটাৰ তথা তৃণমূল নেতা ইউচুফ পাঠান। সমষ্টিটোৰ বিজেপিৰ প্ৰাৰ্থী নিৰ্মল কুমাৰৰ নামো হেভি ৱেইট প্ৰাৰ্থীৰ তালিকাত চৰ্চিত হৈছে। আনহাতে বিহাৰৰ বেগুচৰাই সমষ্টিত ভাগ্য নিৰ্ণয় হ'ব কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিঙৰ। গিৰিৰাজ সিঙৰ সমষ্টিত প্ৰচাৰৰ অন্তিম দিনা অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চলালে নিৰ্বাচনী প্ৰচাৰ। আনহাতে অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী ৱাই এছ জগন ৰেড্ডীৰ ভগ্নী ৱাই এছ শৰ্মিলাই প্ৰতিদ্বন্দ্বিতা কৰিছে অন্ধ্ৰৰ কাৰাপা সমষ্টিৰ পৰা। অৱশ্যে জগনমোহন ৰেড্ডীৰ ভগ্নী শৰ্মিলাই কংগ্ৰেছ দলৰ পৰাহে প্ৰতিদ্বন্দ্বিতা কৰিছে। সোমবাৰে ই ভি এমত ভাগ্য বন্দী হ'ব কেন্দ্ৰীয় মন্ত্ৰী তথা ঝাৰখণ্ডৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অৰ্জুন মুণ্ডাৰ। ঝাৰখণ্ডৰ খুণ্টি সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে অৰ্জুন মুণ্ডাই। পশ্চিমবংগৰ আসানসোল সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে তৃণমূল নেতা শত্ৰুঘ্ন সিনহাই। তেলেংগানাৰ হায়দৰাবাদ সমষ্টিৰ পৰা বিজেপিৰ প্ৰাৰ্থীত্বৰে প্ৰতিদ্বন্দ্বিতা কৰিছে অভিনেত্ৰী মাধুবী লতাই। লোকসভা নিৰ্বাচনৰ পূৰ্বে সমষ্টিটোৰ বাবে বিজেপিয়ে মাধুবী লতাৰ প্ৰাৰ্থী বিবেচনা কৰি দলটোত যোগদান কৰাইছিল। চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনৰ চৰ্চাত থকা প্ৰাৰ্থীসকলৰ মাজত আছে তেলেংগানাৰ কৰিমনগৰ সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী বান্দি সঞ্জয় কুমাৰৰ নামো। সোমবাৰৰ নিৰ্বাচনত এইকেইগৰাকী হেভি ৱেইট প্ৰাৰ্থীৰ লগতে ই ভি এমত মুঠ 1,717গৰাকী প্ৰাৰ্থীৰ ভাগ্য বন্দী হ'ব।
বহিরাজ্যত অব্যাহত আছে অসমৰ মুখ্যমন্ত্রী নির্বাচনী প্রচার। আজি কেজরিওয়ালের দুর্গত অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় বজাব নির্বাচনী রণদঙ্কা। পশ্চিমবঙ্গ, বিহার, ঝাড়খণ্ডৰ পিছত আজি দিল্লীত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় চলাব নির্বাচনী প্রচার। ইপিনে তিহার জেলৰ পৰা ওলায়ে শনিবাৰৰ পৰা নির্বাচনী প্রচার আরম্ভ কৰিছে দিল্লীৰ মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালে। তৃতীয়বারের বাবে নরেন্দ্র মোদীর নেতৃত্ব দেশত 400তক অধিক আসন লাভ করে সরকার গঠন করলে কি করব মোদী সরকারে? এক দীঘলীয়া তালিকা শনিবারে বিহারের বেগুসরাই দাঙি ধরলে অসমৰ মুখ্যমন্ত্রী তথা নেডার আহ্বায়ক ডক্টর হিমন্ত বিশ্ব শর্মায়। বিহারের বেগুসরাইত এয়া অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার বিশাল নির্বাচনী সভা। দলীয় প্রার্থীর হয়ে বেগুসরাইত শনিবারে চলালে হিমন্ত বিশ্ব শর্মায় প্রচার। এই বিশাল নির্বাচনী প্রচার সভাত অংশগ্রহণ করে মুখ্যমন্ত্রী তথা নর্থ ইস্ট ডেমোক্রেটিক এলায়েন্সর আহ্বায়ক হিমন্ত বিশ্ব শর্মায় কংগ্রেস নেতৃত্বাধীন ইন্ডি এলায়েন্সক প্রথমে টার্গেট করে কলে 4 জুনলৈকেহে আছে ইন্ডি এলায়েন্সর মেয়াদ। ये जो इंडी गठबंधन है उनका जो एक्सपायरी डेट है 4 जून तक ही है, तो 4 जून का पहले जितना बैठक करना है उनको करने दीजिए। 4 जून का बाद उनका बैठक में कौन आएगा? कोई आने वाला नहीं है, खत्म ही हो जाएगा। मुख्यमंत्री डॉक्टर शर्माए कांग्रेस और टीएमसी मुसलमान ओबीसी कोटा संरक्षण दिया व्यवस्था बंद कर दी बोली घोषणा करे। कांग्रेस पार्टी और टीएमसी बंगाल में क्या किया? ओबीसी का आरक्षण में मुसलमानों को बैकडोर एंट्री करवा दिया। लालू यादव खोल के बोल रहे कि मुसलमान का आरक्षण होना चाहिए, लेकिन हमारे ये मन है कि मुसलमान का जो भी आरक्षण मिल रहा है वो भी खत्म हो जाना चाहिए। यार बिसने मुख्यमंत्री को ले बीजेपी दीखलिया एजेंडार कथा 400 আসনতক বেছি আসন পালে বিজেপি সরকারে পূরণ করব দীঘলিয়া এজেন্ডা। এই এজেন্ডাত আছে পাক অধিকৃত কাশ্মীর দখল হব, প্রবর্তন হব দেশত ইউসিসি, কৃষ্ণ জন্মভূমিত নির্মাণ হব ভব্য মন্দির, জ্ঞানবাবী মসজিদের বিষয়টি শেষ হব। সার সসিদ আনে কা সাথ সাথ হামে তো পাক অকুপাইড কাশ্মীর কো ভারত মে লানা হে, হামে তো কৃষ্ণ জন্মভূমি কো মুখ করনা হে। हमारा 400 सीट में बहुत बड़ा एजेंडा है, यूनिफॉर्म सिविल कोड लाना है, तो ये 400 सीट जब मिलेगा कृष्णा जन्मभूमि हो जाएगा, ज्ञानवापी मस्जिद वाला खत्म हो जाएगा, काशी विश्वनाथ का और भव्य मंदिर बनेगा। लोगों ने मुख्यमंत्री को ले बीजेपी मूल युद्ध कथा दो, बीजेपी मूल युद्ध औरंगजेब आरो बाबर विरुद्ध। अरे हमें तो औरंगजेब और बाबर से ही हमारा नाराजी है, हम तो फाइट ही कर रहे हैं औरंगजेब और बाबर से, उनका अलौदू से हम फाइट कर रहे हैं, तो हमारा पूरा फाइट किसका खिलाफ है? औरंगजेब का अलौद का खिलाफ, बाबर का अलौद का खिलाफ, वही तो हम कर रहा हूँ। इपिने राम मंदिर को कांग्रेस और एक गुप्त एजेंडा आसे बोलियो संदेह प्रकाश करे मुख्यमंत्री कि कांग्रेस का मनसा है कि मौका मिलने से राम जन्मभूमि का जगह में वहाँ बाबरी मस्जिद दोबारा करना। मोदी जी जो बोल रहा था नाना पटोले का बयान ये पुष्टिकरण करता है कि कांग्रेस का कुछ ना कुछ स्कीम राम मंदिर को लेके है। उल्लेख्य पर्यात निर्वाचन अनुष्ठित हो उड़ीसा, पश्चिम बंग, बिहार, झारखण्ड आरम्भ से मुख्यमंत्री दलियों प्रार्थीर हो निर्वाचन प्रचार। এখনের পিছত আন এখন রাজ্যত চলাই গেছে বিজেপির স্টার ক্যাম্পেইনার হিসাবে নির্বাচনী প্রচার। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।